বনাব লৈছোঁ বেঙেনা আৰু মাছ। মই বেঙেনা দুটা লৈছোঁ, এ ফ্ৰাই কৰিলোঁ আৰু মাছখিনি মই ফ্ৰাই কৰি থৈ দিছোঁ। আহকচোন আমি বেঙেনা তৰকাৰী কেনেকৈ বনাম। মই কেৰাহীটো গৰম হৈছে, তেল অলপ দি ল'ম। তাত লৈছোঁ মই জলকীয়া কেইটামান আৰু তেজপাত দুটামান। বেঙেনা আচলতে মানুহে পুৰি পেলাই তৰকাৰী বনায়, কিন্তু মই আজি ভাজি পেলাই বনাম। সেইটো এটা বেলেগ টেষ্ট, খাই ভাল লাগে। বস্তুবোৰ টেষ্টি বেছিয়ে, বেলেগ বেলেগ অলপ ভুটি দি বনালে। তাৰপিছত দিছোঁ মই বগা সৰিয়হ কেইটামান, সৰিয়হ এটা অলপ ফুটিব দিম, পিঁয়াজৰ লগত বেছি নুফুটে, অলপ ফুটিব। জিয়াৰ গুড়ি অলপ দি দিছোঁ, জালুকৰ গুড়ি অলপ দি দিছোঁ, এতিয়া মই ভাজি থোৱা ফ্ৰাই কৰা বেঙেনা মানে অলপ মই পিটি দি ল'ম। জুইটো অলপ কমাই থৈ দি দিম। বেগুন ভাজি হৈছে, মই ইয়াত জলকীয়া আৰু পিঁয়াজ নহৰু আদা পেষ্ট কৰি থৈ দিছোঁ। হেৰি কৰিছোঁ, এইখিনি অলপ মই ভাজি ল'ম। অলপ মছলা, ৰহুন আৰু নহৰু আদা আৰু মই পিঁয়াজ অলপ গোন্ধটো মৰিব লাগিব, নাইকা হ'লে তেতিয়া ভাল লাগে, সেইকাৰণে অলপ ভাজি ল'ব লাগিব। এতিয়া অকণমান মই হালধি দিম, বেঙেনাত হালধি দিয়াই গৈছে। এতিয়া মই ফ্ৰাই কৰি থোৱা বেঙেনাখিনি মিক্সিত দি মই গুড়ি কৰি লৈছোঁ, ইয়াত দি দিম মই। এতিয়া পানী দিব লাগিব খুব গোটা হৈ যাবলৈ। মই গৰম পানী অলপ কৰিয়ে থৈ দিছোঁ দিবৰ কাৰণে, মই গৰম পানী অলপ দি দিছোঁ। জুইটো অলপ বহাই দিব ভালকৈ এটা উতল অহালৈ। কি ধুনীয়া কালাৰ আহিছে বেঙেনা, এনেও ভাল খাব, গতিকে চব্জি খালে তৰকাৰী খালেতো আৰু ভাল লাগে। খোৱাৰ পিছত অলপ চাওঁ মই মাছ দিম, মাছ দিম আৰু মইতো নিমখ দিয়াই নাই, অলপমান নিমখো দি দিম, কাৰণ বেঙেনাত আৰু মাছত নিমখ আছে, গতিকে অলপমান মই আকৌ নিমখ দিম।
মাছ অলপ দি দিম। এতিয়া মই আৰু অকণমান সময় থাকি দিম, আপোনালোকে চাব, চাই থাকিব। এয়া আমাৰ বেগেনা আৰু মাছ এয়া হৈ গ'ল, ধুনীয়া কালাৰ আহিছে, গোটা হৈছে। এয়া মাছ ধুনীয়াকৈ, যদি আপোনালোকে এনেদৰে এনে বনাই খোৱা নাই, এবাৰ বনাই খাবচোন।